মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামলৈ মই তোমালোকক স্বাগতম জনাই আজি মই তোমালোকৰ আগত তোমালোকৰ অহা এইচ এছ ফাৰ্ষ্ট ইয়াৰ ফাইনেল এক্সামিনেশ্যনৰ প্ৰস্তুতি হকে ইনভাইৰনমেণ্টেল এডুকেশ্যন অৰ্থাৎ পৰিৱেশ শিক্ষা বাধ্যতামূলক বিষয়ৰ এটি ভিডিঅ'লৈ উপস্থিত হৈছোঁ। আজিৰ এই ভিডিঅ'ত মই তোমালোকৰ আগত 2019 বৰ্ষত অহা প্ৰশ্নৰ সমাধান কৰি দিম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে এই কুৱেশ্যন পেপাৰৰ গোটেইখিনি প্ৰশ্ন আলোচনা কৰিছে, মাথোন দীঘল প্ৰশ্নৰ 4টা প্ৰশ্ন আছে। আজিৰ এই ভিডিঅ'ত মই তোমালোকৰ সেই দীঘল প্ৰশ্ন 4টাৰ সমাধান আগবঢ়াম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ পিছত ৰাতি ভাগত আৰু এটা 2 বা 3 মূল্যাংকৰ প্ৰশ্নৰ সমাধান লৈ উপস্থিত হ'ম। তোমালোকে সেই ভিডিঅ'টো চাবা বুলি আশা ৰাখিলোঁ। বলাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই ভিডিঅ'ৰ মূল বিষয়বস্তুলৈ চাওঁ। প্ৰশ্ন 4, তলত দিয়া যিকোনো 2টা প্ৰশ্নৰ উত্তৰ লিখা। এ, জল সংৰক্ষণৰ আৱশ্যকতা আৰু উপায়সমূহৰ বিষয়ে লিখা। জল বা পানী সংৰক্ষণৰ উপায়সমূহ তলত উল্লেখ কৰা হ'ল। পানী হৈছে আটাইতকৈ মূল্যৱান আৰু অপৰিহাৰ্য প্ৰাকৃতিক সম্পদসমূহৰ মাজৰে এটা, যাৰ সংৰক্ষণৰ বাবে উপযুক্ত কৌশল অৱলম্বন কৰা উচিত। এই ক্ষেত্ৰত এই ব্যৱস্থাসমূহ ল'ব পৰা যায়। 1, বৰষুণৰ পানী কৰ্ষণ। 2, পানী বাগৰি যোৱা হেৰাকৰণ। 3, শুকাই যোৱাত বাধা দিয়া। 4, পানীৰ পুনৰ ব্যৱহাৰ। 5, পানীৰ অপচয়ত বাধা দিয়া। 6, জল প্ৰদূষণ নিয়ন্ত্ৰণ। 7, কঠোৰ আইন বলবৎ কৰা। আৰু 8 হ'ল সজাগতা কাৰ্যসূচী গ্ৰহণ কৰা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই 8টা অকণমান এটা শাৰীকৈ তোমালোকে এই ইয়াৰ বিষয়ে লিখি দিবা। লিখি দিলে অলপ দীঘল হ'ব আৰু সেইটো তোমালোকৰ আনচাৰ হৈ যাব। অ'কে, কোৱেশ্যন 2, ভাৰতত ভূমিকম্পৰ দৰে প্ৰাকৃতিক বিপৰ্যয়ৰ ব্যৱস্থাপনাৰ ওপৰত এটি টোকা লিখা। ভাৰতত ভূমিকম্পৰ দৰে প্ৰাকৃতিক দুৰ্যোগ ব্যৱস্থাপনাৰ মূল উপায়সমূহ হ'ল, 1, সম্ভাৱ্য বিপদ ব্যৱস্থাপনা। আমাৰ যিখিনি সম্ভাৱ্য বিপদ আছে সেইখিনি ব্যৱস্থাপনা কৰিব লাগে। এই বিপদসমূহ কেনেকৈ মোকাবিলা কৰিব লাগে তাৰ ব্যৱস্থাপনা কৰা উচিত। 2, ক্ষয়ক্ষতি হ্ৰাস। আমি ক্ষয়ক্ষতি হ্ৰাস কৰাৰ কাৰণে আমাৰ জনসাধাৰণৰ মাজত কেনেকৈ আমি ক্ষয়ক্ষতি হ্ৰাস কৰিব পাৰোঁ তাৰ সজাগতা সৃষ্টি কৰিব লাগে। 3, দুৰ্যোগ নিয়ন্ত্ৰণ। যিখিনি আমাৰ দুৰ্যোগ আছে, যেনেকুৱা ভূমিকম্পৰ বাহিৰে বাকী গোটেইখিনি যিখিনি প্ৰাকৃতিক দুৰ্যোগ আছে, আমি চেষ্টা কৰিলে বহুত কম পৰিমাণে ক্ষয়ক্ষতিৰ হ'ব। কাৰণ কি, আমি সেই দুৰ্যোগসমূহ নিয়ন্ত্ৰণ কৰা উচিত। 2, সমসাহাৰ্য বিতৰণ। যেতিয়া প্ৰাকৃতিক দুৰ্যোগ এটা হৈ যায় তেতিয়া এই দুৰ্গত ৰাইজক আমি সম জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সমসাহাৰ্য বিতৰণ কৰিব লাগে। 3, সম্পদ আহৰণ ব্যৱস্থা। 4, আমি যিখিনি সম্পদ আছে সেই সম্পদখিনি আহৰণৰ ব্যৱস্থা কৰা উচিত। 5, প্ৰভাৱ দূৰীকৰণ। এই যে প্ৰাকৃতিক দুৰ্যোগ হয়, সেই প্ৰাকৃতিক দুৰ্যোগৰ প্ৰভাৱসমূহ আমি কি কৰিব লাগে, দূৰীকৰণ কৰিব লাগে। চ' এইখিনি আছিল প্ৰশ্নটোৰ সমাধান। 6, ভূমিষ্ঠৰ উত্তাপ বৃদ্ধিৰ কাৰণবোৰ আৰু ইয়াৰ ফলাফলসমূহ কি কি। ভূমিষ্ঠৰ উত্তাপ বৃদ্ধিৰ কাৰণ ইতিমধ্যে মই আগৰ ভিডিঅ'ত আলোচনা কৰিছোঁ, তথাপি মই তোমালোকৰ আগত অকণমান জনাই দিছোঁ যে ভূমিষ্ঠৰ উত্তাপ বৃদ্ধিৰ মূল কাৰণ হ'ল সেউজ গৃহ গেছ আৰু আমাৰ উদ্যোগ বা পৰিৱেশত সৃষ্টি হোৱা CFC ক্লোৰোফ্লোৰোকাৰ্বন। এই ভূমিষ্ঠ উত্তাপ বৃদ্ধিৰ আৰু এটা কাৰণ তোমালোকে বননীকৰণ ধ্বংস দিব পৰা, এইবোৰৰ কাৰণে কি ভূমিষ্ঠৰ উত্তাপ বৃদ্ধি হয়। ইয়াৰ ফলাফলসমূহ মই এতিয়া তোমালোকৰ আগত আলোচনা কৰিম। ইতিমধ্যে 3টা ফলাফল আগৰ ভিডিঅ'ত আলোচনা কৰিছোঁৱেই।
ভূমিষ্ঠর উত্তাপ বৃদ্ধি বর্তমান সমগ্র মানব জাতির ভাবেই প্রত্যাহ্বান হিসাবে পরিগণিত হয়েছে। ইয়ার প্রধান ফলাফলসমূহ হল এ, ভূমিষ্ঠত গড় উষ্ণতা 15 ডিগ্রি সেন্টিগ্রেড উষ্ণ হয়ে থাকে, এই উষ্ণতা জীব জগতের ভাবে অনুকূল। বি, জলবায়ুর পরিবর্তন হব, ইয়ার ফলত ঠায়ে ঠায় বৃষ্টিপাত আর তুষারপাত অনিয়মে হব, ইয়ার উপরেও বানপানী হয়, কৃষিভিত্তিক অর্থনীতি দুর্বল হব। সি, গবেষণার পরা দেখা গৈছে যে মেরু অঞ্চলত প্রভাব বেশিকৈ পড়ি ইয়ার বরফবর গলিব, ইয়ার ফলত নিম্নভূমি দেশবর জলমগ্ন হব, সাগরীয় পানি বিয়পি পড়ি আন পানির উৎসবর নিয়মিয়া হব। ডি, সাগরপৃষ্ঠর উষ্ণতা বৃদ্ধির ভাবে বা মারুলি ঘূর্ণিবতা আদি সঘনাই হব। এতিয়া ই নম্বরলৈ আহা, ই নম্বরত কোৱা হৈছে সাগরীয় উপকূলীয় অঞ্চলত প্রকৃতির পরিবর্তন হব। এফ, উষ্ণতা আর জলবায়ুর পরিবর্তনে পারিপার্শ্বিক ভারসাম্য বিনষ্ট করিব, লগে লগে জৈব বৈচিত্র্যর প্রতি ভাবুকি সৃষ্টি হব। জি, মানব স্বাস্থ্যর অবনতি ঘটিব, উষ্ণ পরিবেশত বহুতো বীজাণুয়ে বংশবৃদ্ধি খরতকীয়া করিব আর নতুন নতুন রোগের সৃষ্টি বৃদ্ধি হব। সো এইখানে আসলে কি তোমালোকর গোলক ভূপৃষ্ঠর উত্তাপ বৃদ্ধির ফলাফল। ডি, কমেও তিনটা স্কুল বাসের ক্ষেত্র প্রযোজ্য আর পথ নিরাপদ সুনিশ্চিতির ভাবে করা দুটা পথ নিয়ম উল্লেখ করা। স্কুল বাসের ক্ষেত্র প্রযোজ্য বিধি বিধান বা নিয়ম নীতিসমূহ মই ইয়াতে তোমালোকক আটটা কই দিছো, কেতিয়াবা এইখিনিও তোমালোকর লং কোশ্চিন আহিব পারে বা 2 নম্বর আহিব পারে বা 3 নম্বর প্রশ্ন আহিব পারে। অন্য গাড়ি চলোয়াতকৈ স্কুল বাস চলোয়া বিষয়টলৈ অত্যন্ত সংবেদনশীল আর দায়িত্বপূর্ণ, হেয়ে স্কুল বাসের ক্ষেত্র অন্যান্য বিধি যিকোনো বিধি বিধানও প্রযোজ্য হয়। স্কুল বাসের চালকজন 5 বছর গদুর যানবাহন চলোয়া অভিজ্ঞতা সম্পন্ন হব লাগে। 2, স্কুল বাসের চালক এবছরত যদি দুবারতকৈ অধিক তলত দিয়া অপরাধত অভিযুক্ত হয়, তেন্তে স্কুল বাস চলোয়ার বাবে অযোগ্য বিবেচিত হব। ক, রঙা লাইট জ্বলি থকা অবস্থাত পথ সংযোগ স্থল অতিক্রম করিলে, খ, নিষিদ্ধ অঞ্চলত পার্কিং করিলে, গ, নীতি বিরুদ্ধভাবে আন গাড়ি অতিক্রম করিলে, ঘ, অকর্তৃত্বশীল ব্যক্তিক গাড়ি চলাবলৈ অনুমতি দিলে, অঙ্গ, পথ সংযোগ স্থলত রাখতে রাস্তাত অঙ্কিত স্তব্ধ রেখা বা স্তপলিং চিহ্ন অমান্য করিলে। এতিয়া 3 নম্বরলৈ আহা, স্কুল বাসের কোনো চালক এবারলৈ হলেও অত্যধিক বেগত বা হুড়াশক্ত হৈ বা বিপদজনকভাবে গাড়ি চলোৱাৰ অপরাধত অভিযুক্ত হলে এনে ব্যক্তিয়ে স্কুল বাস চালকৰ হৈ থকাৰ যোগ্যতা হেৰুৱাব। 4, চালকে ইউনিফর্ম পরিধান করার উপরিও বাসত স্কুল কর্তব্য বলে লিখা থাকিব লাগিব। 5, প্রতি ঘণ্টাত 40 কিলোমিটার বেগত গাড়ি চলাব, গতি নিয়ন্ত্রক যন্ত্র বাসত থাকিব লাগে। 6, শিক্ষিত লাইসেন্সধারী কন্ডাক্টর থাকাটো বাধ্যতামূলক। 7, স্কুল বাসর উন্মুক্ত দুয়ারর পরিবর্তে বন্ধ করিব পরা দুয়ারর ব্যবস্থা থাকিব লাগে। 8,
উচ্চতম ন্যায়ালয়ৰ হুকুম মতে স্কুল বাছৰ ক্ষেত্ৰত অনুমোদিত আসন সংখ্যাৰ 1.5 গুণ ছাত্ৰ ছাত্ৰী কঢ়িয়াব পাৰিব, অৰ্থাৎ 30 জনীয়া আসনৰ ঠাইত বিপৰীতে 45 জন উঠাব পাৰিব। এতিয়া নেক্সট পাৰ্টলৈ অহা, পথ নিৰাপদ সুনিশ্চিতৰ বাবে কৰা 2টা পথ নিয়ম উল্লেখ কৰা। পথ নিয়ম সুনিশ্চিত কৰাৰ বাবে পালন কৰিবলগীয়া 2টা পথ নিয়ম হ'ল, নম্বৰ 1, ৰাস্তা পাৰ হওঁতে বাওঁফালে আৰু সোঁফালে চাই চিতি ল'ব লাগিব। 2, পদপথৰ ওপৰে দেখি খোজকাঢ়িব, মূল ৰাস্তাৰ ওপৰেদি কেতিয়াও নাযাব, ৰাস্তাৰ বাওঁ কাষেদি অহা যোৱা কৰিব লাগিছে। এই 2টা দিলে, 3টাৰ 2টা দিলে হৈ যাব। চ' মাই ডিয়াৰ ষ্টুডেণ্টছ, এইখিনি আছিলে আজিৰ এই ভিডিঅ'ৰ বিষয়বস্তু। আশা কৰিছোঁ আজিৰ এই ভিডিঅ'ৰ বিষয়বস্তুৱে তোমালোকক অহা পৰীক্ষাত সহায় কৰিব। ধন্যবাদ।